হেল্ল' গাইজ, গুড মৰ্ণিং। আৰু এয়া মই চাহ লৈ ল'লোঁ ৰাতিপুৱাৰ। মই চাহ লৈ বাৰাণ্ডাতে বহি খাওঁ, তো চাহখিনি খাই লওঁ। এয়া চাহ খোৱাৰ পিছত অলপ সময় পিছতে 9টামান বাজিছে আৰু ধৰক, তেতিয়া মই এইখিনি ফ্ৰুটছ লৈ লৈছোঁ খাবলৈ। তো ফ্ৰুটছখিনি খাই লওঁ আৰু তাৰপিছত মই আজি দেখুৱাম মই ক'ত যাব ওলাইছোঁ, চাই থাকিব। হেই গাইজ, গুড মৰ্ণিং। মই গা পা ধুই ৰেডি হৈ গ'লোঁ, এতিয়া যাম আৰু অলপ পিছতে মাহঁতৰ ঘৰলৈ যাম, ওলাম। তো আপোনালোকে চাই থাকিব। হেল্ল' গাইজ, মই অন্য এটা ভিডিঅ'লৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনালোঁ। আশা কৰোঁ সকলোবোৰ ভালেই আছে। মই এতিয়া আমি সকলোবোৰ গৈ আছোঁ মাহঁতৰ ঘৰলৈ, মাতিছে আজি। তো যাওঁ আৰু কিমানখিনি পাৰোঁ দেখাব চেষ্টা কৰিম, চাই থাকিব। আৰু এয়া মই ওলাই ৰেডি হৈ গ'লোঁ, একদম চিম্পুলকৈ ওলাইছোঁ। এয়া আপোনালোকক দেখুৱাই দিছোঁ আউটফিটটো, ওলাই ৰেডি হৈ গ'লোঁ, এতিয়া টাটা যাওঁগৈ। আৰু এই ঘৰলৈ যাওঁতে বাটতে মিঠাই দোকানত সোমাই কেইটামান বস্তু লৈ ল'লোঁ মাহঁতৰ ঘৰৰ কাৰণে। এয়া ঘৰ পাই একেবাৰে চাহ খোৱাত দেখুৱাইছোঁ আপোনালোকক, এই নাস্তা খাব। সেই গাইজ, দেখিছে আহি গ'লোঁ ঘৰত আৰু চাহ তাহো খোৱা হ'ল, এতিয়া এনেই বহি আছোঁ। আৰু এয়া আমা বহি আছে, তাৰপিছত দুপৰীয়া কি কি খাওঁ কি কি কৰোঁ দেখুৱাই থাকিম, চাই থাকিব। আমাই তৰকাৰী বনাইছে, এয়া পাপৰ ভাজি আছে। মাছ বিলাহী দাইল, মিঠাত পদিনা, এইখিনি এইখিনি টেঙা পদিনা। আৰু এয়া দুপৰীয়া হৈ গ'ল, মা মই ননদ মোৰ হাজবেণ্ড আহিছোঁ, এয়া খাবলৈ বহিছোঁ। ইয়াতে দিছে মাংস, চিকেন চব আছে। আৰু আপোনালোকে ভাবিছে চাগে এই ৰোজাৰ মাহত আমি ফুৰিব গৈছোঁ, তেনেকুৱা নহয়। ৰোজাৰ আগদিনাখন গৈছিলোঁ আৰু ভিডিঅ' বনোৱা দেৰি হ'ল কাৰণে মই এতিয়া দেখুৱাই দিছোঁ আপোনালোকক, এতিয়া আপলোড কৰিছোঁ। গাইজ যাব ওলাইছোঁ, এতিয়া ঘৰ একদম ষ্টাইল কৰা নাই, লিপষ্টিক চিপষ্টিক লগোৱা নাই, মানে মন যোৱা নাই। তো এতিয়া মই ঘৰলৈ যাওঁ দে। হেই গাইজ, কালি ৰাতিলৈ হ'ব ৰোজা, অ' চৰি, আজি ৰাতি, মানে আজি ৰাতি উঠিলে ৰোজা হ'ব। আৰু যোৱাকালি আমি গৈছিলোঁ ঘৰলৈ, তাৰপিছত বাকীখিনি মানে আহি আজি দিনটো নেদেখালোঁ। তো ৰোজাৰ যিকণ পাৰিম মই আপোনালোকক দেখাব চেষ্টা কৰিম আৰু আপোনালোকেও চাব। এয়া মই, মোক চাওকচোন ৰোজা ধৰি কেনেকুৱা লাগিছে দেখিবলৈ কাৰণে, মানে ৰোজা ধৰিছোঁ ধৰিছোঁ লাগিছে নে নাই কমেণ্টত জনাব নাপাহৰিব। এয়া আমাৰো ভণ্টি আহিছে ৰোজাৰ বস্তু লৈ মোৰ কাৰণে, এয়া গাখীৰ, এইটো এটা কাটাৰ হয়, ভেজিটেবল কাটাৰ, আৰু ইয়াত কিবা ইফতাৰী বস্তু আনিছে, দেখুৱাম বাৰু। আৰু এয়া ভণ্টি ৰোজা ধৰি একদম অৱস্থা নাই, আহিয়ে বিচনাত পৰি গৈছে মোবাইল লৈ। আচলতে এইটো নহয় যে মই ৰোজা ধৰিম মোৰ ঘৰ মাৰ ঘৰৰ পৰা বস্তু দিব, সেইটো নহয়, সেইটো কোনেও নাভাবিব। মানে এইটো এনেকুৱাই যে মই ঘৰত থাকোঁতেও আম্মাবাই মোক এইখিনি যোগাৰ দিছিলে ৰোজা ধৰোঁতে, তো এতিয়াও মানে সিহঁতে এইটো হেৰি নকৰে, তো মোৰ কাৰণে লৈ আহিছে। আৰু প্ৰত্যেকবাৰ মোৰ কাৰণে ৰোজাত মানে কেইটামান বস্তু মোৰ কাৰণে লৈ আহে আৰু সিহঁতে। এইটো নহয় যে মই নানো বা আনিব নোৱাৰোঁ কাৰণে সিহঁতে দিছে, তেনেকুৱা একো নাভাবিব। মানে সিহঁতে আগৰ পৰা দিয়ে বুলিহে দিছে আৰু সেইটোৱে। আৰু এতিয়া বোলো ইফতাৰ বনাওঁ, চাই থাকিব। মই ৰেচিপি দেখুৱা নাই দেই, মানে মই ইফতাৰ বনাইছোঁ সেইটোৱে অলপ অলপকৈ আপোনালোকক দেখুৱাই গৈ আছোঁ আৰু। এই আদা নহৰু পিঁয়াজখিনি গুড়া কৰি ল'লোঁ বুটত দিবলৈ কাৰণে, বুট ভুনা ইফতাৰৰ বহুত বেছি জৰুৰী বস্তু হয়। আৰু এই আলু ভাজি ৰুটি। আৰু ৰমজান মাহৰ সকলোকে বহুত বহুত শুভেচ্ছা থাকিল। আৰু এয়া বুটখিনি হৈ গ'ল বনোৱা, বুট ভুনা হৈ গ'ল, তাৰপিছত মোৰ ননদজনীয়ে ৰুটিখিনি ফুলাই দিলে, এয়া ৰুটি পৰঠা ৰেডি হৈ গ'ল। তাৰপিছতে এইফালে মোৰ ইফতাৰ ৰেডি হ'ল, এয়া আজি প্ৰথম ৰোজাৰ প্ৰথম ইফতাৰ। আৰু এয়া আম্মাই ঘৰৰ পৰা বনাই আনিছে মোৰ ফেভৰেট কাষ্টাৰ্ড, আৰু এইফালে আছে পিঁয়াজি আৰু কেপচি চপ, কেপচিকামৰ চপ, এইকেইটা মোৰ বহুত বেছি ফেভৰেট হয়। তো আজি ইফতাৰ খাম। গাইজ ইফতাৰ কৰি হৈ গ'ল, বহুত বেছি ভাগৰ লাগিছে, এতিয়া মই অলপমান শুওঁ, তাৰ আগতে ভিডিঅ'টো এণ্ড কৰোঁ বুলি ভাবিছোঁ। মোৰ ভিডিঅ'টো চাই যদি ভাল পাইছে লাইক ছাবস্ক্ৰাইব আৰু শ্বেয়াৰ কৰিব একদমেই নাপাহৰিব, আৰু বেল আইকনটো প্ৰেছ কৰিব একদমেই নাপাহৰিব। লগ পাই আছোঁ পুনৰবাৰ ভিডিঅ'ত, বাই বাই।